খামো বহুদিন মই খাম কাঁহীতে ঢালিলোঁ আৰু ধৰি আছে হেল্ল' এভৰিৱান নমস্কাৰ খুলুমবাই পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটি নতুন ভিডিঅ'ত। আজিৰ ভিডিঅ'টোত কি হ'বলৈ গৈ আছে থাম্বনেইল দেখিতো আপোনালোকে নিশ্চয় গম পাইছেই নহয় জানো। তো বলক ভিডিঅ'টো দেৰি নকৰি ষ্টাৰ্ট কৰোঁ। চলো গাইছ, কি ওলাব এতিয়া? খামো এয়া সৰু সৰু শামুক, ডাঙৰ ডাঙৰ শামুক। মুখখন মেলি মেলি আছে হয়নে? এই শামুকখিনি বুটলি অনাৰ পিছত দুদিন সময় ভিজাই থৈ দিয়া হৈছে এনেধৰণে, আৰু এতিয়া ভিজাই হৈ গৈছে। এইখিনি এতিয়া বাচিব। বাচাৰ সময়ত আগৰ মুখখিনি আৰু পিছফালৰখিনি কাটি দিব। কাটি দিয়াৰ পিছত ধুনীয়াকৈ চালনীত ঘঁহি ঘঁহি ধুব। ঘঁহি ঘঁহি ধোৱাৰ পিছত এনেধৰণে হ'ল। এইখিনি কেৰাহীত ভাজিও ল'লে, আৰু ইফালে হৈ আছে মাটিমাহ। যিহেতু মাটিমাহৰ লগতে শামুকখিনি বনোৱা হ'ব, গতিকে মাটিমাহ বইল কৰি আছে। এইফালে মই এতিয়া বনাম চিকেন। এইখিনি ধুই লওঁ পৰিষ্কাৰকৈ। তাৰপিছতে এইফালে আমাৰ শামুক হৈ গৈছে। মাটিমাহ আৰু শামুকৰ তৰকাৰী। এয়া কি মজা লাগিব খাই, কোনে পায় আজি বহুত বছৰৰ মূৰত খাম। এইখন গৰম গৰম হৈছেহে, পুৰা ধোঁৱা ওলাই আছে একদম। এয়া দেখিবলৈ পাইছে? ৱাও, নিজে বুটলি অনা শামুক। আৰু মই এতিয়া ৰেচিপিটো শ্বেয়াৰ কৰা নাই, পিছত মই এদিন ৰেচিপিটো নিশ্চয় শ্বেয়াৰ কৰিম, কি ধৰণে বনোৱা হয় এনেধৰণে শামুকৰ তৰকাৰীখন। আৰু ইয়াত দেখিবলৈ পাইছে ওপৰত ধনিয়া পাতো ছটিয়াই দিয়া হৈছে। ধনিয়া পাত দিলে টেষ্টটো বেছি হয়। আৰু এইখন দেখিবলৈ পাইছে মই চিম্পলকৈ বিলাহী দি ভাজিলোঁ চিকেনখিনি। ক'লা কেটকেটীয়া কেৰাহীটোত মই এতিয়া বনাই আছোঁ চিকেনখিনি। হৈছে আৰু মোৰ হৈ গ'ল বনাই। খামো বহুদিন মই খাম কাঁহীতে ঢালিলোঁ আৰু ধৰি আছে। মজা আছে ন? আৰু এতিয়া হেৰি হোৱা দিন হোৱা নাই ন কণী? ধুনীয়া হৈ আছে খাবৰ কাৰণে। এতিয়া টেষ্টি লাগিছে। কিমান বছৰ মূৰত খাইছোঁ। মই খোৱাটো পাহৰা নাই দেই, ধুনীয়াকৈ এবাৰতে ওলাইছে।
Ini Sobai mulai, pakai gue, jet gitu. Gimana peta gitu? সেনেকৈ খাই ভাল লাগে ন তই কেইটা খালি বুলি কৈ হিচাপ কৰি গৈ আবুৱে বোলে মস্ত টেষ্টি বনোৱা আছিলে মায়ে আগতে কৈ থকাছিল নহয় সাৰ পাচলি মস্ত টেষ্টি বনাই বুলি কৈছিলে সেইটো নোলালে পিছফালে চুই দিম না এইটো বহুত ডাঙৰ Bengaluru, ladai ham kini kasih dulu. Ye tapi ladai ham, tato bikin ladai ham dalam dalam. Kau cuma mayo, luah ham, lu jalan. Tak, ini mas. বহুত একবাৰ খালোঁ ময়ে বেছি খালোঁ জানো নাই তহঁততকৈ কি খৰাই হ'লচোন খাই ভালে লাগিছে